তুমি সুখত থাকা, তুমি শান্তিত থাকা, মই তাৰেই কামনা কৰোঁ। মানুহৰ জীৱন লৈ কেতিয়াও তুমি নেখেলিবা। মানুহৰ জীৱন মাটিৰে সজোৱা, কিন্তু এই মাটিৰ সজোৱা দেহাটো জীৱনটোৰ বহুত মূল্য আছে, বহুত দাম আছে। তুমি মোক কি বুলি ভাবিছিলা? তুমি মোক কি বুলি ভাবিছিলা? মই মানুহৰ মাজত সন্মান পাওঁ, মই মানুহৰ মাজত মৰম পাওঁ, কিন্তু মই তোমাৰ তাত যাই কেনে একদম সৰু মানুহৰ নিচিনা, বাচ্চাৰ নিচিনা মই তোমাৰ ওচৰত যাই কেনে থিয় দিওঁ। তোমাৰ মৰম, তোমাৰ ভাল পোৱাৰ পাবৰ কাৰণে তথাপি তুমি মোক বুজি নাপালা। ইমান কৰাৰ পিছতো তুমি মোক কিয় নিচিনিলা? কি কৰা নাই তোমাৰ কাৰণে মই কি কৰা নাই? যদি মোৰ ভাল পোৱাটো তুমি মানি নলোৱা, আৰু মই তোমাক যদি কিবা কৈ থাকোঁ, কিবা কৰি থাকোঁ, তুমি কেতিয়াও মোক দুখ নিদিবা। তুমি মোক ক্ষমা কৰি দিবা, এইটোৱে মোৰ ৰিকুৱেষ্ট। তুমি মোক ক্ষমা কৰি দিবা। আৰু যদি ক্ষমা নকৰা মোক, তুমি আমাৰ কাৰণে গোটেই জীৱন অভিশাপ কৰি যাবা। তুমিয়ে সুখত থাকা আৰু মই অশান্তিত থাকোঁ, তুমি তাৰেই কামনা কৰিবা।